আৰু তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনক লৈ খদমদম মনোনয়ন দাখিল পৰ্ব সাৰিতা সমষ্টিৰ বাবে কেবাগৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ গুৱাহাটী ধুবুৰী কোকৰাঝাৰ আৰু বৰপেটা সমষ্টিত দখলৰ লক্ষ্যৰে শক্তি প্ৰদৰ্শন কৰি প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ খদমদম মনোনয়ন দাখিল পৰ্ব প্ৰবল আত্মবিশ্বাস শক্তি প্ৰদৰ্শনেৰে কেবাগৰাকী প্ৰাৰ্থীৰ মনোনয়ন দাখিল তৃতীয় পৰ্যায়ত হবলগীয়া সাৰিতা সমষ্টিৰ বাবে বুধবাৰে নিজৰ নিজৰ শক্তি প্ৰদৰ্শন কৰি কেইবাগৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ কোকৰাঝাৰত ইউজি ব্ৰহ্ম শব্দৰাভাৰ মনোনয়ন ইউপিপিএলৰ প্ৰাৰ্থী উৰ্খাও গৌৰাই ব্ৰহ্মই বিপুল সমৰ্থকক লগত লৈ দাখিল কৰিলে মনোনয়ন পত্ৰ আৰু ৰাইজে যেনেকৈ ছটস্ফুটভাৱে আগবাঢ়ি আহিল আমি এনেকে আশাও কৰা নাছিল কিন্তু গাঁও গাঁৱৰ পৰা নিজে নিজে কাৰি সাৰি বিৰোগাৰ কৰি পেলাই আজি পৰিৱৰ্তনৰ ছাত্ৰত যে ৰাইজে যে নিজে নিজে আহিছে ছটস্ফুটভাৱে বিপিএফ আৰু বৰ্তমানৰ সাংসদ নৱহৰণীয়া সমালোচনা কৰি প্ৰবল আত্মবিশ্বাসী ইউজি ব্ৰহ্মই কলে কোকৰাঝাৰত তেওঁই মাৰিব বিজয়ৰ শেষ হাঁহি কিৰাকৰণীয়া বিপিএফৰ পৰা মুক্তি বিচাৰিছে ৰাইজ আৰু কংগ্ৰেছ আজি যদিও আহিছে কংগ্ৰেছৰ ওপৰত ৰাইজে কিন্তু আস্থা ল'ব পৰা নাই আস্থা ইউপিপিএলৰ ওপৰত লৈছে মনোনয়ন দাখিল কৰে কোকৰাঝাৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী শব্দৰাভায়ু মনোনয়ন দাখিল কৰি শব্দৰাভাই কয় বিপিএফ বা নৱহৰণীয়া তেওঁৰ কাৰণে ফেক্টৰ নহয় কোকৰাঝাৰ লোকসভা সমষ্টিৰ আমি বিপুল ভোটত জয়লাভ কৰিম বৰপেটা সমষ্টিত মনোনয়ন দাখিল অগপ নেতা কুমাৰ দীপক দাসৰ মাত্ৰ কেইজনমান সমৰ্থকক লগত লৈ প্ৰাক্তন সাংসদ অগপ নেতা কুমাৰ দীপক দাসে দাখিল কৰিলে মনোনয়ন পত্ৰ দাখিল পৰ্বত মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক সংগ নিদিলে কোনো বিজেপি নেতা কৰ্মীয়ে ধুবুৰীত আবু তাহেৰ বেপাৰী জাভেদ ইছলামৰ মনোনয়ন ৰাজপথত জনসমুদ্ৰৰ সৃষ্টি কৰি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামে উপায়ুক্ত আনন্দলাল জ্ঞানীৰ হাতত দাখিল কৰিলে মনোনয়ন পত্ৰ ইমান সহাৰি পাইছো মই 100% কনফাৰ্ম এইবাৰ লোকসভা ধুবুৰী লোকসভা ৰাইজে আমাক জিকাব ইনশাআল্লাহ আৰু বিপুল ভোটত জিকাব শক্তি প্ৰদৰ্শনত পিছ পৰি ৰোৱা নাই কংগ্ৰেছৰ হেভিৱেট প্ৰাৰ্থী আবু তাহেৰ বেপাৰীও প্ৰায় 5,000 সমৰ্থকৰ হৰহুল্লাসেৰে ইউডিএফৰ দুৰ্গ কপাই আবু তাহেৰে দাখিল কৰিলে মনোনয়ন পত্ৰ আমি সকলোৱে আশাবাদী যে আগন্তুক যি লোকসভা নিৰ্বাচন আহি আছে সকলোৱে আমি মিলি একেলগে কাম কৰি কংগ্ৰেছ দলৰ প্ৰাৰ্থীক 100% জিকাই দিব এটো আমাৰ বিশ্বাস সন্মানীয় 7 নম্বৰ গুৱাহাটী সমষ্টিত উপমন্য হাজৰিকাৰ মনোনয়ন দাখিল হিন্দুস্তান নিৰ্মাণ দলৰ প্ৰাৰ্থী ৰাজীৱ কাকতিৰ সহস্ৰাধিক সমৰ্থকৰ জিন্দাবাদ ধ্বনিৰে গুৱাহাটী সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী উপমন্য হাজৰিকাই আমিনগাঁৱত দাখিল কৰিলে মনোনয়ন খিলঞ্জিয়াৰ ভোটৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হোৱা হাজৰিকাই অসম চৰকাৰক গণৰ চালৰ লেখিয়া বুলি সমালোচনা কৰি সোণোৱাল চৰকাৰক প্ৰতাৰক আখ্যা দিয়ে আমি যোৱা 5 বছৰে দেখিলোঁ মোদী ডাঙৰীয়া আজি 5 বছৰ আগতে ক'লে যে বিস্তৰ বৰিয়া বানকে তৈয়াৰ হৈ যাওঁ 5 বছৰৰ পিছত তেওঁ চাংচাৰি মিটিঙত সেই একেখিনি বাংলাদেশীয়ে চোলা পেন পিন্ধি পেলাই উপস্থিত হ'লগৈ এনেদৰেই বুধবাৰৰ দিনটোত মনোনয়ন দাখিলেৰে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ৰণদন্দুভি বজালে প্ৰতিজন প্ৰাৰ্থীয়ে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট